তো নেক্সট এতিয়া আহিছোঁ পাটসোণৰ ব্ৰাইডেল কালেকশ্যন অনলি দেই। এইবোৰ কিন্তু ব্ৰাইডেল কালেকশ্যন হয়, কিমান ডাঙৰ ডাঙৰ গেজেৰা চক। বিয়া আহি আছে এতিয়া, আপোনালোকে বিয়াত যদি কইনাই যদি নিজকে ধুনীয়া মানে একদম অলপ ইউনিক যাতে চবৰ চকু জুৱেলাৰীটোলৈ যাব, তেনেকুৱা যদি আপোনালোকে বিচাৰিছে, নিজকে ইউনিক ডিজাইন এটা পিন্ধি পেলাই দেখাব বিচাৰিছে, দেন ইউ কেন গ' ফৰ ইট। বহুত ডাঙৰ চাইজটো আপোনালোকে জাষ্ট ইমাজিন কৰক কিমান ডাঙৰ চাইজ। আৰু ইভেনচুৱেলি ইয়াৰ ইয়াৰিংযোৰ খুব ধুনীয়া হয়, এইযোৰ হৈছে ইয়াৰ ইয়াৰিংছ। মই আপোনালোকক এপাত খুলি পেলাই পিন্ধি দেখাওঁ, তেতিয়া আপোনালোকে গম পাব আপোনালোকক কেনেকুৱা লাগিব, যেনেকুৱা মোক ধৰক পিন্ধোতে লাগিছে ইয়াৰ ডিজাইনটো কেনেকুৱা, সেইটোত আপোনালোকে ন'টিচ কৰিব। চাওক কি ধুনীয়া এটা ব্ৰাইডেল কালেকশ্যনছ দেখিছে আপোনালোকে, খুবেই ধুনীয়া। আৰু কইনাই পিন্ধিলেতো আৰু ধুনীয়া লাগিব, জাষ্ট ৱাও এটা কালেকশ্যনছ হয়। আৰু ইমান ডাঙৰ হেভি ছেটটো চাগে আপোনালোকে ভাবিছে 12,000-13,000 তেনেকুৱা হ'ব পাৰে, বাট নাথিং লাইক ডেট, এনেকুৱা একো নহয়। এই হেভি ছেটটো আপোনালোকে এতিয়া ডিছকাউণ্ট ল'ব পাৰিব অনলি 9,000 টকাত, কিন্তু এইটো জেনেৰেল জাপিতকৈও ডাঙৰ।